হয় শিৱসাগৰত লোহা চুৰী চক্ৰৰ সৈতে শিৱসাগৰ আৰক্ষীৰ মিটিৰিয়ালয় আছে নেকি এই প্ৰশ্নই বৰ্তমান উত্থাপন হৈছে কাৰণ শিৱসাগৰত শেহতীয়াকৈ লোহাৰ লোক নিৰ্মাণ বিভাগৰ অধীনত থকা লোহাৰ দলং চোৰে কাটি নিয়াৰ পিছত লোহা উদ্ধাৰ হৈছে কিন্তু আজিলৈকে সেই লোহা চুৰি চক্ৰ কিন্তু গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল শেহতীয়াকৈ যোৱা আঠাইছ জুনৰ নিশা বহু কোটি টকীয়া তৈ তৈল খননত ব্যৱহৃত বহু কোটি টকীয়া এটাৰ অল্টাৰনেটৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে আৰক্ষীয়ে আৰু সেই অল্টাৰনেটতো মই দেখুৱাইছোঁ এই অল্টাৰনেটতো বনিয়াবাৰীত শিৱসাগৰ বনিয়াবাৰীত থকা এটা মিঠাতেলৰ চৌ মিঠাতেল মিলৰ চৌহদত উদ্ধাৰ হৈছিলে কাটি থকা অৱস্থাত আৰু আৰক্ষীয়ে এইটো চুৰি কৰি আচল সেই লোহা চুৰি চক্কৰটোৱে চুৰি কৰি নি এই অল্টাৰনেটতো বহু কোটি টকীয়া এই অল্টাৰনেটতো কাটি থকা বুলি আচলতে এইবিলাক চিজ কৰিছিলে এইবিলাক জব্দ কৰিছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে সেই লোহা চুৰী চক্ৰ কিন্তু আজি এসপ্তাহ হ'বৰ হ'ল এসপ্তাহ হৈছেহি কিন্তু আজি পৰ্যন্ত এজনকো আটক কৰিবলৈ সক্ষম নহ'ল গ্ৰেপ্তাৰটো দূৰৰ কথা এই লোহা চুৰী চ লগত লোহা চু ছুৰী চক আচলতে লোহা চোৰৰ লগত চুৰিকাণ্ডৰ লগত কোন কোন জড়িত আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো দূৰৰে কথা এই পৰ্যন্ত এজনকো সোধ পোছ কৰিবলৈ আৰক্ষীয়ে আটক নকৰিলে যাৰ বাবে সন্দেহ হৈছে যে এই লোহাচুৰী চক্ৰৰ সৈতে মিটেৰিয়াল আছে নেকি শিৱসাগৰ আৰক্ষীৰ কাৰণ এই যি লোহা এই যি অল্টাৰনেটৰ দেখিছে এইটো বহু কোটি টকীয়া মূল্যৱান এটা সাম যন্ত্ৰ তৈল খনত ব্যৱহৃত এই এইটো উদ্ধাৰ হৈছিলে এইটো জব্দ কৰিছিলে শিৱসাগৰ বনিয়াবাৰীত প্ৰদীপ বৰদলৈ নামৰ এজন ব্যক্তিৰ মালিকাধীন এটুকুৰা ভূমিত য'ত আচলতে মিঠাতেলৰ তাত মিঠাতেল প্ৰস্তুত কৰা উৎপাদন কৰা এটা মিল আছে ইয়াৰ উপৰি আছিলে হাঁহ কুকুৰা পালন কৰা এখন পাম সেই যিখন পাম্প সেই যিটুকুৰা ভূমি তাৰে ভূমি এটা অংশ লিজত দি থৈছে কাছিম আলি নামৰ এগৰাকী ডেম ব্যৱসায়ীৰ ওচৰত আচলতে লিজত দি থৈছে সেই কাছিম আলিয়েই এই লোহা খিনি চুৰি কৰি আচলতে তাত কাটি থকা বুলি সন্দেহ কৰা হৈছে অভিযোগ কৰা হৈছে কিন্তু এই পৰ্যন্ত সেই কাচী মালিক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম নহ'ল আৰু যাক লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মোৰ কাষত বৰ্তমান দল সংগঠনৰ অসম জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়বোৰ আছে কি ক'ব শিৱসাগৰত লোহাচুৰী চক্ৰ আচলতে উৎখাত কৰিবলৈ সক্ষম হোৱা নাই নাই শিৱসাগৰত এতিয়া লোহাচুৰী চক্ৰ অলিয়া গলিয়ে ভৰি পৰিছে মানে এতিয়া আটাইতকৈ আচৰিত কথাটো হৈছে যে মিঠাতেলৰ ডিপুটো আপোনাৰ লোহা চুৰকৈ নি কাটিবলৈ তেওঁলোকে ধৰিছে তাকো খুদ আপোনাৰ শিৱসাগৰ নগৰৰ মাছ মজিয়াত আৰু শিৱসাগৰ থানাখন বা সদৰ থানাখনৰ পৰা আপোনাৰ ডিপুটোলৈ খুব বেছি বেছি হয় যদি এক কিলোমিটাৰ হ'ব দূৰত্বৰ ভিতৰত হ'ব ইমান সাহস কি কাৰণে কেনেকৈ কৰিব পাৰিছে নিশ্চয় হয়তো কোনোবা শিৱসাগৰ থানাৰ লগত কিবা তেওঁলোকৰ গোপন বুজাবুজি আছে আৰু আজি চাৰিটা দিন অতিক্ৰম কৰিলে চাৰিটা দিন অতিক্ৰম কৰাৰ পিছতো আজিলৈকে এই লোহাৰ চুৰীৰ চক্ৰৰ লগত জড়িত হৈ থকা এজনো অভিযুক্তক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই তাৰ কাৰণটো কি গতিকে আমি শিৱসাগৰ শৰদ থানাক আমি আৰক্ষীক আমি দাবী উখাপন কৰিছো অতি শীঘ্ৰেই এই লোহাৰ চুৰীৰ চক্ৰৰ লগত জড়িত হৈ থকা প্ৰতিজন অভিযুক্তক গ্ৰেপ্তাৰ কৰি কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰক অন্যথা কিন্তু আমি জাতীয় সংগ্ৰামী অসমীয়া অনাগত দিনত গণান্ত্ৰিক মাধ্যমে কিন্তু আমি প্ৰতিবেদী কাৰ্যসূচী গঢ়ি তুলিবলৈ বাধ্য হ'ম হয় আচলতে এই যিবিলাক মই পুনৰ দেখুৱাইছোঁ এইটো অ' এন জি চিৰ অ' এন জি চিৰ তৈলখনত ব্যৱহৃত হৈছিলে নে আন কোনো বেচৰকাৰী প্ৰতিষ্ঠানত ব্যৱহৃত হৈছিলে সেয়াও এই পৰ্যন্ত নিশ্চিত কৰিব পৰা নাই কিন্তু এয়া যিয়েই নহওক এইটো চুৰি কৰি নি সেই বনিয়াবাৰীত আচলতে কাটি থকা বুলি আৰক্ষীয়ে এইবিলাক জব্দ কৰিছিলে কিন্তু তাত যিগৰাকী ব্যক্তিৰ নেতৃত্বত আচলতে লোহা ডেম্প ব্যৱসায়ী যিগৰাকীৰ নেতৃত্বত ডেম্পৰ যিটো মাল যিগৰাকী মালিক আছিলে সেই মালিকজনৰ শিৱসাগৰ বাই বাইপাছত এটা ডেম্প আছে জনৈ কাছিম আলি সেই কাছিম আলিৰ আচলতে ডেম্পত কৰ্মৰত একাংশই বনিয়াবাৰীত থকা সেই মিঠাতেলৰ মিলৰ চৌহদত আচলতে কাটি থকা বুলি অভিযোগ উঠিছে কিন্তু ইয়াৰ পিছতো সেই কাঁচি মালিক কিয় এতিয়ালৈকে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম নহ'ল সেয়া কিন্তু বৰ্তমান ৰহস্যজনক হৈ পৰিছে